তোমার কণ্ঠ বাদ্যে ময়ূর জন্মভূমি নকশা আঁকিব নোৱাৰি। তোমাৰ কণ্ঠ বিয়পি আছে মোৰ আইৰ আকাশত বতাহত। দোহাৰিত উত্তাল বুকুৰ ধৰণীৰে ৰেচম বালি বহি দিলে মোৰ ভৱৰ ঘাটত। দিশৰ তাৰ গৰমীয়া ঢলত লক্ষীপুৰৰ ৰং নদীৰ ৰিহাৰ আচলত জগুলীয়াৰ সোণালী পানী ভূপেন্দা তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমি নক্সা আঁকিব নোৱাৰো। বিস্তীর্ণ পারে অসংখ্য জনরে হাহাকার শুনি নিশব্দে নীরবে বুঢ়ালৈ তুমি বুঢ়ালৈ গোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ গোৱা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলসভাৱে ভুৱা কিয়
মাইৰ চকু পানী আৰু দেউতাৰ কপালৰ ঘাম কোন দেশৰ মাটিত সৰি পৰে রিমঝিম বৰষুণে নেকুৰ বজায় ক'ত গিৰ গাঁৱৰে নোমাদৰ বজায় ক'ত এই অসম দেশত এই মাইহান বাটি খোৱাৰ পানী যাছে কোনে ক'ত গাৰ পদূলিৰ কেতে কিনো মৰে মলাই ক'ত এই অসম এধানি নৈ সাগৰ হয় ক'ত সাগৰকো ভয় নকৰে নকোনে ক'ত এই অসম দেশত কোকিল কণ্ঠী গায়িকা লতা মংগেশকাৰৰ উপজা ভূমিৰ পৰা ভাৰতৰ সূৰ্য উঠা দেশ অসমলৈ বহু দূৰ তথাপি ভূপেন্দ্ৰ গীতত সুৰ নিগৰাই তেওঁ গোদাবৰী নৈ পাৰৰ পৰাই অসমলৈ অপূৰ্ব কণ্ঠৰে জনাইছিল প্ৰণাম